মানুহজনৰ নামটো কি এটা সাবো নহয় গা টমেটো নি পলাই মারমেড শিখাই বহুত ভাল খানা বনায় এক রেসিপি খুজিব বহুত ধুনিয়া বনায় সুটি উপর বেক লওয়া না 16 টাকা লয় বাইকার্স ফুডস বিসাইলু অভিমানী এটা পছন্দ লাগিছে বলে তা ব্ল্যাকট লয় বলে শার্ট আহিম আকো লং পাহ থাকাকে আহিবি হ্যালো এভরিওয়ান কি খবর আশা করছো সকলো ভালে আছে আর আজি এটা আইছে নতুন ব্লগ লই আর আপনাদের লাভ স্টোরি ভিডিও তো ধুনিয়া ধুনিয়া কমেন্ট দিছে দেই উই আর বেশি ভাল লাগিছে পহি পেলাই থ্যাংক ইউ সো মাচ পহিছিলা তুমি মর্নিং টাইম কোন দলক মানে ইমান টাইমো নাপায় বাৰু এইবিলাক চাবলে মই পঢ়িছো ভাল লাগিছে বহুত বেছি মৰম দিয়াৰ কাৰণে এনেকে দি যাব সদায় মৰম আৰু এতিয়া গৈ আছো আমি এটা ধুনিয়া প্ৰগ্ৰামলে মানে মোক মাতিছিলে ইনভাইট কৰিছিলে মাজতে মই এটা ইনষ্টাগ্ৰামত পোষ্ট দিছিলো 28 আৰু 29 ছেপ্টেম্বৰত মানে হ'ব আৰু তো আজি 28 তাৰিখ গৈ আছো মই তালে নগাঁৱৰ দা হাইৱে 1 হোটেলখনত হ'ব এটা ধুনিয়া এক্সিবিশন হ'ব মানে প্ৰি পূজা এক্সিবিশন এটা পাতিছে তাত মানে চাদৰ মেখেলাৰ পৰা মানে কুৰ্তি সেট ঢেৰ কিবা কিবি আৰু খোৱা বস্তু হ'ব होम डेकोर किसान हेंडमेड बस्तु तो तक आपको धुनिया के देखा तो भिडियो तो स्किप नक चाहिए और मैंने आम लास्ट भिडिओ कबले थी गई बहुत सीधे मोर मानुजन नाम तो कि ना तुम नाम तो सदा भिडिओ बनाओ थकिए जाएगा नाम कहि माता नए थकिए जाएगा तो नाम कौशिक बरुआ दे मैं बेस बरवार बरवानी मैंने हमगे पिछले मोरू गुटे तो टाइटल लिखिले कि हम बहुत दीघल ना शिक्षा बेस बरवा बरवा एक शिक्षा बेस बरवा बेस तो कटि दिले हम बरवा नाम तो सी आने कह दिल दे तो इतना ते गई आसो गई पे भिडिओ तो कन्टिन्यू आम पाई गलो होटेल द हाईवे 1 शेवाली प्री पूजा एक्सिबिशन चलि भर तो गाइस आही पालू यार भितरे चलि गुटेखिनि किन्तु भितर गान लागि आछे सो कपिरेट लगार चांस थाके तो सिमान बार माने अलमान म्यूट करि दिबोले साम आरो ते अबलबो गुटेखिनि देखाय आछो भितर धुनिया धुनिया कापुर आहिसे ढेर किबा के बस्तु आहिसे अबलबो देखाय आछो बोलो केमा धुनिया धुनिया साडोर मे खेला देखायसे ते उलियाय एतु ब्लैक आउट साउ धुनिया कलर देखाय आछे पिंक आरो ग्रे धुनिया लागिसे कलेक्शन नीचे भी जाएंगे आयो तो सब बस्तु इतने हेडमेड बस्तु चाहिए नाट से कह देखी पसंद लगिले तुम আৰু বেগবোৰ হেণ্ডমেড নেকি বেগবোৰ এইকিটা হেণ্ডমেড হয় এইকিটা আমাৰ গিটা সকু কৈছে দে ভাল লাগিছে এটা হেণ্ডমেড ইজ আ ডাইনাকৰ ব্ৰ্যান্ড আৰু এইকিটা হ'ল আগেন ইণ্ডিয়ান ব্ৰ্যান্ড ফ্ৰম মুম্বাই মুম্বাই ঠিক আছে গাইস এটো সাবুন হয় এটো সাবুন হয় গা ধুমেটো নি পলাই মারমেড কিউট হয় বোন কেন্ডেলস আছে সাওগে ইয়া बहुत स्टॉल चादर मेखला कलेक्शन देखो और बैदेगी लखीमपुर बहुत धुनिया चादर मेखला आनी चाहे अको देखा मको आज चादर मेखला चाह जा पूजाओ जीत न एकदम पूरा धुनिया धुनिया कलेक्शन आनी से पियोर मुगा नया बहुत धुनिया गाइस इतना अकान खुआ ऊर जाओ पानीपुरी आई रहा
পানিপুরি কোনে খাম এটা দিও কোনে গোটেইখিনি কাম হৈ গ'ল সো খাই মেলি পেলাই যাব লাগে আৰু ন আমি গুৱাহাটী ৰিটাৰ্ণ হ'ব লাগিব সোনকালে কাইলে কাম আছে সো ধুমধাম মানে কৰিছো আৰু খাই যা কেনে বা কি খালে উঠালে বাই বাই খালে উঠালে বাই বাই আমি উলালো ইয়াৰ পৰা গোটেইখিনি কাম বন কৰিলোঁ যিখিনি কৰিবলৈ মাতিছিলে সো ধুনীয়াকৈ খাই বৈ ল'লোঁ এতিয়া যাওঁ এতিয়া অলপ কাম আছে তাৰপিছত কামটো কৰি পেলাই আমি আকৌ গুৱাহাটী ৰিটাৰ্ণে হ'ম আজি কাইলৈ মানে আৰু এটা বিশেষ কাম আছে সেইকাৰণে ঘৰলৈ আহিছিলোঁহে আহিয়ে আকৌ থাকিব নাপালোঁৱে মানে এতিয়া যাবই হ'ব সো যাই দিওঁ আৰু আজি হৈছে নেক্সট ডে জগালি আহিলোঁ মই গুৱাহাটী আৰু মোৰ লগতে শিৱানীও আহিলে আহি গ'লোঁ কাম এটা আছিলে ৰখিলোঁ লাইটটো আছে ষ্ট্ৰীট লাইটটো আছে যে তো কালি মানে আহি পেলাই কণ্টিনিউ নকৰিলোঁ ভ্লগটো তো এতিয়াৰ পৰা আকৌ কণ্টিনিউ কৰিছোঁ দোকানলৈ গৈছিলোঁ আহোঁতে অকণমান মনত পৰিলে পাহৰি থাকিলোঁ ভ্লগ বনাই আছিলোঁ সদায় পাহৰে মই মনত পৰিলোঁ মানে দুটা তিনিটা ভ্লগ মানে দুটা দুই তিনিদিনৰ ভ্লগ মানে একেলগে দি আছোঁ মানে গম পাইছে ব্যস্ত মানে অঁ সেইটো কাৰণে তো এতিয়া আকৌ ৰুম আহিলোঁৱে পালোঁৱে সো যাওঁ আৰু ভাত চাত বনাব লাগিব সেয়াকে দেখুৱাম আৰু আজি ব'লক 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 ভাত বনোৱা দেখাম আজি ৱাও লাইট লাইটে লাইট কিন্তু লাইটকেইটা জ্বলি থাকিলে ভাল লাগে লাইটকেইটা জ্বলি থাকিলে ভাল লাগে কেতিয়াবা আকৌ অফ কৰি থৈ দিয়ে এতিয়া নতুনকৈ দিছে লাইটকেইটা আমাৰ ইয়াত গলিত পালোৱে আৰু দিয়ক গৈ পাই পেলাই পাতি আছোঁ কথা দেই গাইজ এতিয়া আমি ৰুমত আহিলোঁ আহি মানে ভাত বনালোঁ আৰু খাই বনাইছোঁ মই লৰাই আছোঁ হেল্প কৰি দি আছে তাই দালি এয়া বনাই আছোঁ আৰু এটা কথা কওঁ দে আপোনালোকক শিখাই বহুত ভাল খানা বনায় এক ৰেচিপি খুজিব বহুত ধুনীয়া বনায় মাজে মাজে দি থাকো বাৰু একদম বেষ্ট বোৱাৰী এতিয়া বনি আছে আমাৰ দালি তাৰপিছত কি বনাম ভাবিয়ে পোৱা নাই দালিখনে প্ৰথমতে বহাইছোঁ ৰাজমাহো তিয়াই থৈছোঁ বুটো তিয়াই থৈছোঁ চব আছে আৰু আৰু আজি মানে আমি ভেজ খাওঁ ভেজ ভেজ পানী অলপ দিব লাগিব নেকি বাৰু তাকে কি বনাওঁ মানে ভাবিব নাই ভাজি কি বনাওঁ ভাবিব নাই তাই মানে নাখায় মাছ মাংস আজি নাখায় বোলে সেইকাৰণে দালি ভাজি চাটনি তাটনি কিবা তেনেকৈ টাইপত বনাই পেলাই হৈ যাব আৰু ন তেওঁ গৰমটো বেছে বুলিহে গৰম থকা হেঁতেনটো পাকঘৰত সোমাবই নোৱাৰে অৱস্থা বেয়া হৈ যায় ইয়াৰ গোবৰটো অৱস্থাই নাই তাকে বনাই আছো আৰু এতিয়া ভাত পানী চাই থাকিব তো গাইজ আজি হৈছে নেক্সট ডে চব নেক্সট ডে হৈ আছে আৰু মানে এতিয়া বেছি এজনী যাবগৈ দুখ লাগিছে মোৰ বেয়া লাগিছে তাকে মানে গুৱাহাটীৰ পৰা যোৱাৰ সময়ত দুখতে লাগে মোক মই তাইক কৈছো সেইকাৰণে যা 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 মাজনী কানি দিম হৈছে আকৌ আহিম তাকে ময়ো যাওঁ এফালে কাম এটা আছে একেলগে দুজনী ওলাই যাওঁ তাকে মানে ভ্লগটো কৰি আছোঁ ন কালি ভাত পানী খাই শুলোঁ তাৰপৰা ভ্লগটো কণ্টিনিউ ভাগৰ অঁ ভাগৰো লাগি আছে তাৰপৰা সেই নকৰিলোঁ আৰু কণ্টিনিউ সেইকাৰণে এতিয়া আকৌ বোলো নাই বনাই আছোঁ যেতিয়া ভ্লগটো বোলো কণ্টিনিউ নকৰিলে বেয়া হ'ব তাকে তাই এতিয়া যাব আৰু বেছিজনী আকৌ আহিবি আহিম আকৌ আকৌ থকাকৈ আহিবি এইবাৰ বেছিদিন থাকাকৈ আহিবি এসপ্তাহমান থাকাকৈ আহিবি হয় নাই ভাল লাগে ন এতিয়া অকল থাকো এনেকৈ লগ চক পালে ভাল লাগে মানে মই বুজি পাইছোঁ তোমাৰ ইমোশ্যনটো বাই বাই আৰু তোক বাই বাই আৰু আপোনালোককো বাই বাই আৰু তো গাইজ এতিয়া আমি আছোঁ জুডিঅ'ত মোৰ লগৰজনী গ'ল তো জুডিঅ'লৈ আহিলোঁ এয়া চাই আছে কাপোৰ পূজা লাগিছে পূজা পূজা মই লোৱাই নাই তাৰে একদম আগে ভাগে লয় বোলে ইয়াত চাই আছে শ্বাৰ্ট কোনটো হা জানো অকণমান ডাঙৰ হ'লে ভাল লাগিব
পুরা ভি লাগিছে ইতিয়া মানে সন্ধিয়া সময় ন মানুহ পুরা আছে এটা পছন্দ লাগিছে বলে তা ব্ল্যাকত লয় বলে শার্ট তাকে চাই আছে মই অকাল হেল্প কৰি দিও আৰু লালা পূজা কাপ হ্যাঁ এয়াও ভাল লাগিছে বসাই মহান হয়েছে যদিও বেগ লোৱা নাই ভাইরাসও বেগ আছে